Hello friends, good morning. আজি মই আপোনালোকৰ ওচৰত এটা ৰেচিপি লৈ আনিছো। ৰেচিপিটো হৈছে মনচুৰিয়ান। আৰু আজি মই এই মনচুৰিয়ানটো ব্ৰেডৰ সৈতে বনাম। আহকচোন আমি মনচুৰিয়ান কেনেকৈ বনাও তাকে চাও ভিডিঅটো। মিহিকৈ বান্ধাকবিখিনি কাটি লব। তাৰ পিছত মটৰ লব আৰু মিহিকৈ গাজৰ কাটি লব। মই ইয়াত 6 পিচ ব্ৰেড গ্ৰাইণ্ড কৰি লৈছো আৰু এইখিনি লৈছো পিয়াজ আৰু এইখিনি বস্তু গোটেইখিনি মই এটা বাউলত মিক্স কৰি লম। এইখিনি যেখিনি মই কাটি ৰাখিছিলোঁ গোটেই বান্ধাকবিখিনি দি দিম। যিখিনি মই গাজৰ মিহিকৈ কাটি ৰাখিছিলোঁ গাজৰখিনি দিম, মটৰখিনি আৰু ইয়াৰ ওপৰত এতিয়া মই এইখিনি ব্ৰেডৰ পেষ্ট বনাই থৈছিলোঁ, পাউডাৰৰ নিচিনা বনাই থৈছিলোঁ, এইখিনি গোটেইখিনি ইয়াত দি দিম। মই পিঁয়াজ কাটি থৈছিলোঁ আৰু পিঁয়াজখিনি দি দিম, নিমখ টেষ্ট অনুযায়ী নিমখ আৰু এইখিনি মই এতিয়া ভালকৈ মিক্স কৰি লওঁ। এতিয়া অকণমান জলকীয়া কাটি থোৱা আছিলে মিহি মিহিকৈ, এই জলকীয়াখিনি মই ইয়াত দি দিম। এয়া চাওক, এয়া বইল হৈ গৈছে আৰু এই বইলখিনি মই এয়া গৰম তেলত দি দিম আৰু ইয়াত তেলত দি দিম। বেছি লেট কৰিব নালাগে, বেছি লেট কৰিলে মানে কি হ'ব, আপোনাৰ যিখিনি নিমখ আছে নিমখৰ কাৰণে বেছি পানী পানী হৈ যাব, নতুবা ইয়াত আকৌ আপুনি ব্ৰেড শুকান ব্ৰেড দিবলগীয়া হ'ব। চব এনেকৈ বইল বনাব আৰু পটাপট দি দিম। এতিয়া আমি ইয়াত কৰ্ণফ্লৰ 1 চামুচ দি দিম আৰু ইয়াক আমি পানীৰে মিক্স কৰি ল'ম। এতিয়া আমি ইয়াত টমেটো চচ 3 চামুচ দিম আৰু চিলি চচ 2 চামুচ দি আমি ভালকৈ এইখিনি মিক্স কৰি ল'ম। পেষ্টখিনিৰ লগত জালুক মিক্স কৰি দিম। এতিয়া পেন গৰম হৈছে, ইয়াত আমি এতিয়া পিঁয়াজ দি দিম, কাটি থৈছিলোঁ যিখিনি পিঁয়াজ এই পিঁয়াজখিনি এতিয়া দি দিম আৰু লগতে জলকীয়া কাটি থোৱা জলকীয়া দুটা, সেই জলকীয়া দুটাও দি দিম আৰু এইখিনি অকণমানকৈ ভাজি ল'ম। ইয়াৰ লগত আমি আদা আৰু নহৰু যিটো পেষ্ট বনাই থৈছিলোঁ আদা আৰু নহৰু পেষ্টখিনি দি দিম আৰু এইখিনি অকণমান ভাজি ল'ম আৰু লগতে আমি গাজৰখিনিও দিয়েই দিম আৰু ইয়াত অকণমান আমি এতিয়া নিমখ মিক্স কৰি দিম। আৰু এইখিনি আমি এতিয়া অলপ ভালকৈ ভাজি ল'ম। আমাৰ গাজৰ আৰু পিঁয়াজ জলকীয়া যিখিনি দিছিলোঁ অলৰেডি এইখিনি অলপ অলপ ভজা হৈ গৈছে। ইয়াত আমি যিখিনি পেষ্ট বনাই থৈছিলোঁ সেই পেষ্টখিনি ইয়াত মিক্স কৰি দিম আৰু এইখিনি অকণমান ডাঠ হোৱালৈকে আমি অলপ সময় লৰাই দিম। আমাৰ এতিয়া গ্ৰেভিখিনি অলৰেডি ৰেডি হৈ গৈছে, ইয়াত আমি এতিয়া মনচুৰিয়ানখিনি ঢালি দিম আৰু লাহে লাহে আমি ইয়াক ভালকৈ মিলাই দিম। এতিয়া আমি এয়া লাহে লাহে এইখিনি মিক্স কৰি দিছোঁ, অলৰেডি আপোনাৰ এই মনচুৰিয়ান ৰেডি হৈ গৈছে। বাছ এইখিনি আপুনি পেষ্টখিনি আপোনাৰ মিক্স হৈ গ'লেই আপোনাৰ মনচুৰিয়ান ৰেডি হৈ যাব। এই মনচুৰিয়ানখিনি ৰেডি হৈ গৈছে আৰু ইয়াৰ ওপৰত এতিয়া মই ধনিয়া পাতেদি গাৰ্নিছ কৰিম।